মৰিচিকা মৰিচিকা মানে কি আমি দেখিছোঁ মৰুভূমিত যে মৰিচিকা কি কৰে তাত যে খৰিনা বা জীৱ-জন্তুবোৰে যেতিয়া পানী খাবলৈ যায় এনেকুৱা লাগে যে অলপমান আৰু আগুৱাই গ'লে তাতে পানী পোৱা যাব কিন্তু এয়া পানী বুলি ভাবি ভাবি দৌৰি দৌৰি কি হৈ যায় পিছত পানী নোপোৱা হয় আৰু তাতে মৃত্যুবৰণ কৰে আসলতে কি মৰিচিকা মানে কি হয়নে গতিকে ইয়াৰ মূল কাৰণটো হৈছে টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন অৰ্থাৎ আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন ক্লাছ 10ৰ এটা অধ্যায় আছে যাক আমি পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ বুলি কওঁ গতিকে হাফ ইয়াৰলিত আহিব লগা প্ৰশ্নসমূহ আমি ৰিলেটেড কৰি কিছুমান প্ৰশ্ন আমি সম্ভাৱ্য প্ৰশ্ন দাঙি ধৰা হৈছে আহা আমি একেলগে আজি আলোচনা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি পাৰ্ট 1 ডিসকাস কৰিম গতিকে সমহীয়া পৰীক্ষাত আহিব লগা সম্ভাৱ্য প্ৰশ্নবোৰ আমি চাওঁ একেলগে আহা এক নম্বৰ প্ৰশ্নটো মই চাইছিলো হেটো আহিব নালাগে এবাৰ আমি দ্বিতীয়টো যদি চাওঁ দ্বিতীয়টো 15ত আহিছে আৰু ইমান চান্স নাই কিন্তু তুমি 3 নম্বৰটো চাব পাৰা গতিকে তুমি 3 নম্বৰটো যদি চোৱা হয় যদি মাধ্যম এটাত পোহৰ ধ্ৰুতি 2 × 10⁸ হয় মাধ্যমটোৰ প্ৰতিসৰণাংক কিমান এটা সৰু এটা ফৰ্মুলা আছে আমি জাস্ট ফৰ্মুলাটো ইউজ কৰিলে গতিকে আহা আমি ডিসকাস কৰো ওকে সো প্ৰশ্নটো আছিল যে আমি জানিব লাগিব সলিউশন ঠিক আছে ইয়াতে আমি কি জানো প্ৰতিসৰণাংক ইকুৱেল টু শূন্যত পোহৰ বেগ ঠিক আছে c ভাগ v বুলি কয় ঠিক আছে c মানে ভেলোচিটি অফ লাইট অৰ্থাৎ পোহৰ ধ্ৰুতি v মানে মাধ্যমটোত ধ্ৰুতি সো আমাক কি দিয়া আছিল ইয়াতে v তোমালোকে যদি চোৱা পিছৰটো চোৱা মাধ্যম এটাত পোহৰ ধ্ৰুতি 2 × 10⁸ মিটাৰ পাৰ সেকেন্ড অৰ্থাৎ আমাৰ v ৰ মানটো কি লিখিম আমি 2 × 10⁸ মিটাৰ পাৰ সেকেন্ড হৈছে গতিকে আমি ইয়াতে কি লিখিম c মানে আমি ইয়াতে কি লিখিম দিয়া আছে আমাৰ এটো হয় নে আৰু পোহৰ আমি জানো বুলি ক'ব পাৰা এটো পোহৰ বেগ মানে কিমান হ'ব হৈছে জাস্ট বহাই লৈ গ'ল আমি প্ৰতিসৰণাংক পাই যাম প্ৰতিসৰণাংক মিউ বুলি কয় এটো প্ৰতিসৰণাংক একেবাৰে সহজ এটো মিউ বুলি কয় এটো কিমান হ'ব এটো 3 * হয় নে এতে কি হৈ যাব কেনসেল যাব চাবা 10⁸ কেনসেল গ'ল 2 3 মিটাৰ পাৰ সেকেন্ড নিচে তুমি কেনসেল যাব পাৰা ইউনিটটো হয় নে সো 3/2 হলে কিমান হ'ব 1.5 আৰু ইয়াৰ একক নাথাকে কাৰণ যেটো কি হয় ৰেশিও অনুপাত ইয়াতে চাব পাৰা এই উপৰকিটা নাহে ঠিক আছে চিন্তা কৰিব নালাগে এটা সো ইয়াতে এটা তোমালোকৰ ইম্পৰ্টেন্ট কোৱেশ্চন এটা খুব আহি থাকে কেবা বছৰ অহা নাই সো আমি এই প্ৰশ্নটো চাব পাৰো এইটো চাবা সমতল দাপুনে গঠন কৰা বস্তু এটাৰ প্ৰতিবিম্ব কি হ'ব হয় নে ইয়াৰ অপচন কিটা আছে হট উল্টা আৰু সমান আকাৰ চাবা সমতল দাপুন মানে কি প্ৰতিফলক পৃষ্ঠটো যদি সমতল হয় তেতে তাক কি বুলি কম সমতল দাপুন যেনেকে আমি যিখিনি আমি চাব পাৰো যে আমি কৰবাত গলে মানে কি কৰো আমি যে দাপুনটো চাই লও হয় নে গতিকে এইটো কি হয় সমতল দাপুন গতিকে সাধাৰণ জাস্ট মই শৰ্ট কৰি দিছো তোমালোকক এটো চোৱা এটো যদি সমতল দাপুন হয় এনেকে যদি আমি ধৰি লও এনেকে এটো যদি সমতল দাপুন এটা আমি পৃষ্ঠত এনেকে বনাই লৈছো তা এটো প্ৰতিফলক পৃষ্ঠ হয় নে গতিকে এটো যদি লক্ষ্য বস্তু এটা আমি যদি ৰাখিছো এনেকে হয় নে এটো লক্ষ্য বস্তু a b ইয়াৰ পৰা আমি প্ৰথম যদি আমি পোহৰ এনেকে যদি পুঠিয়াই দিও যদি সিধা যায় কি হ'ব এটো কি হ'ব সিধা এই আকৌ কি হ'ব প্ৰতিফলিত হৈ আহিব এটা আমি জানো প্ৰতিফলনৰ সূত্ৰৰ পৰা হৈছে গতিকে পিছৰটো চোৱা আৰু এটা যদি আমি এনেকে পুঠিয়াই দিও যদি তোমাক এনেকে যদি পুঠিয়াই দিও আমি অলপ এনেকে দি দিব পাৰা তুমি মই যদি আৰু এটা যদি এনেকে ৰশ্মি পুঠিয়াই দিও চাই লবা এটো এনেকুৱা যদি হয় তুমি কেনেকৈ হ'ব তোমাৰ প্ৰতিফলন পৃষ্ঠ হেডত প্ৰতিফলনৰ সূত্ৰ মানি চলিব অৰ্থাৎ কি হ'ব তোমাৰ এটো যদি অভিলম্ব বুলি ধৰা হয় অৰ্থাৎ এটো কি হ'ব এংগল অফ যদি আই হয় এটো এংগল অফ আৰ তোমালোকে প্ৰতিফলনৰ সূত্ৰকিটা জানা প্ৰতিফলনৰ সূত্ৰকিটা ইয়াতে কি কৰিলে এপ্লাই কৰিলে জাস্ট এটা আমি লিখিব পাৰো আচ্ছা ইয়াতে চোৱা তোমাৰ আমি প্ৰতিবিম্ব মানে কি প্ৰতিবিম্বত কেতিয়াও কোনো ধৰণৰ কটাকটি যেতিয়া কৰে ৰশ্মি দুডাল যেতিয়া কটাকটি কৰে তেতিয়া কি হয় প্ৰতিবিম্ব গঠন হয় হয়নে গতিকে আমি কি কৰিব পাৰো ইয়াতে চোৱা প্ৰতিবিম্ব গঠন কৰাৰ ইয়াতে চান্স আছে জানো নাই আমি কি কৰিব লাগিব অলপ আগবঢ়াই দিব লাগিব কেনেকৈ আগবঢ়াই দিম এইটো পিছফালে আমি এনেকৈ বহাই দিব লাগিব এইটো গতিকে এইটো সমান হ'ব লাগে মই অলপ সমান তুমি লিখোতে মোৰ অলপ ইফাল হৈছে তুমি অলপ সমান কৰিব পাৰা কাৰণ কিয় আমি ডেফিনিশ্যন লিখোতে অকণ সুবিধা হ'ব সো এটা যিমান দূৰত্ব হয় ইমান দূৰত্ব হ'ব লাগে হাতে লিখাৰ কাৰণে মোৰ সমান হোৱা নাই হৈছে এটা আমি কি লিখিব পাৰো এড্ৰেছ এণ্ড বি ড্ৰেছ
পোহৰটো এনেকৈ যদি আমি আগবঢ়াই দিওঁ এনেকৈ হৈছে ইয়াতে আমি কি চাব পাৰোঁ যে সমতল আপোনাৰ পিছফালে গঠন কৰিলে কি হয় অসৎ হয়নে আৰু কি হয় তোমাৰ ইয়াতে আমি কি লিখিম ইয়াতে ইয়াৰ প্ৰতিবিম্ব ইয়াত প্ৰতিবিম্ব গঠন কৰিব ইয়াত কি কৰিব এড্ৰেছ বিটেছত প্ৰতিবিম্ব গঠন কৰিব গতিকে আমি ইয়াতে কি লিখিম ধৰ্মটো প্ৰতিবিম্বৰ ধৰ্মটো কি হ'ব চাই ল'বা এইটো প্ৰতিবিম্ব এক নম্বৰটো আমি কি লিখিম যে এইটো চোৱা এইটো লক্ষ্য বস্তু যিমান ডাঙৰ হয় এইটো কি হ'ব প্ৰতিবিম্বটো একে হয়নে তাৰ পিছত আৰু কি হ'ব প্ৰতিবিম্ব কি হ'ব দাপোনৰ যদি আগফালে হয় হট আৰু দাপোনৰ যদি পিছফালে গঠন হ'লে কি হ'ব অসৎ হয়নে পিছফালে গঠন হ'লে অসৎ সমান আৰু কি লিখিব পাৰোঁ আমি অসৎ হয় গতিকে আমি অপশ্যনটো চাম ইয়াতে কি আছিলে এইটো কি লিখিব সমতল আপুনি গঠন কৰা বস্তু এটাৰ প্ৰতিবিম্ব কি লিখিম আমি সৎ থিয় আৰু সমান আকাৰ এইটো নহয় হয়নে সৎ ওলোটা আৰু সমান আকাৰ এইটো নহয় হয়নে এইটোও নহয় চাই ল'বা অসৎ থিয় আৰু সমান আকাৰ এইটো হ'ব অসৎ ওলোটা আৰু সমান আকাৰ এইটো নহয় অসৎ থিয় আৰু সমান আকাৰ ইয়াতে চাব পাৰা ইয়াতে তোমাৰ বিশেষ আহিব লগা যদি আমি বুলি কওঁ প্ৰতিবিম্ব আৰু বস্তুৰ আকাৰ সদায় সমান এই উক্তি তলৰ কোনটো দাপোনৰ ক্ষেত্ৰত প্ৰযোজ্য এইটো দি থাকে কিন্তু এইটো চাব পাৰা প্ৰতিবিম্ব আৰু বস্তুৰ আকাৰ সদায় সমান কোনটোত হ'ব এই মাত্ৰ আমি কৰিছিলোঁ সেইটো কাৰণে ৰিলেটেড কৰিছোঁ কোনটো হ'ব এইটো সমতল দাপোনৰ ক্ষেত্ৰত কি হয় সমান হয়নে আৰু বস্তুৰ আকাৰ কি আছিলে প্ৰতিবিম্ব বস্তুটোৰ আকাৰ লগত সমান আৰু কি আছিলে তোমাৰ অসৎ হৈছে অ'কে তো পিছৰটোত আমি চাওঁ অ'কে আমি আজিৰ লাষ্ট কুৱেশ্যন চোৱা সেইটো হৈছে তোমাৰ আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন কি চৰ্ত সাপেক্ষে আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন সংঘটিত হয় যেনেকৈ আমি প্ৰথমে কি কৈছিলোঁ মৰিচিকা ঠিক আছে তো কনচেপ্টচুৱেল এই বস্তুটো মন কৰিবা সেইটো চাবা তোমালোকে সেইটো চাবা যে আমি যদি এনেকুৱা যদি এটা বনাই লওঁ এইটো এটা তোমাৰ বাউণ্ডাৰী ধৰি ল'ব পাৰা তুমি ইণ্টাৰফেচ বুলি কয় ইংলিছতে অ'কে তুমি যদি কোৱা এইটো মাধ্যম তোমাৰ বতাহ ঠিক আছে এইটো বায়ু মাধ্যম আৰু সেইটো হৈছে তোমাৰ কি পানী মাধ্যম হৈছে এইটো এয়াৰ আৰু এইটো ৱাটাৰ হৈছে গতিকে চোৱা মই যদি পানী মাধ্যম বুলি কওঁ এইটো পানী মাধ্যম ইয়াতে কি হ'ব এটা লঘুতৰ আৰু এটা ঘনতৰ মাধ্যম আছে চোৱা ইয়াতে মাধ্যম দুটা থাকিব এটা লঘুতৰ আৰু এটা ঘনতৰ এইটো লঘুতৰ হয়নে লঘুতৰ মাধ্যম আৰু এইটো কি হ'ব তোমাৰ ঘনতৰ মাধ্যম হয়নে গতিকে চোৱা যেতিয়া পোহৰ প্ৰতিসৰণৰ সূত্ৰত কি আছিলে আমি কি কৈছিলে যেতিয়া পোহৰ কি আছিলে লঘুতৰ পৰা ঘনতৰ পৰা লঘুতৰ মাধ্যমলৈ যায় তেতিয়া কি হয় তোমাৰ অভিলম্বৰ পৰা কি হয় আঁতৰি আহে এই পৰিঘটনাটোকে আমি ইয়াত আলোচনা কৰিম প্ৰথম কথা আমি কি কৰিম ইয়াতে এটা বস্তু এটা আছে চাই ল'বা এইটো ইয়াতে এটা বস্তু এটা আছে হয়নে পোহৰ তাৰ পৰা তোমাৰ কি আছিলে তোমাৰ ইয়াৰ পৰা পোহৰ আহিছে লঘুতৰ তোমাৰ ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ কি কৰিছে তোমাৰ পোহৰ গতি কৰিছে গতিকে যদি আমি চাওঁ ইয়াতে চোৱা প্ৰথম কথা যেতিয়া পোহৰ মই যদি কওঁ ইয়াৰ পৰা গৈ মেলি তুমি সিধা যদি যায় পোহৰ এটা মাধ্যমত কি হ'ব তোমাৰ সিধা ওলাই যাব আচ্ছা এতিয়া চোৱা ইয়াৰ পৰা যদি কওঁ ইয়াৰ পৰা যদি মই এইটো মাধ্যমত যদি পোহৰ এটা পঠিয়াই দিম ইয়াৰ পৰা এই মাধ্যমত যদি পোহৰ এটা পঠিয়াই দিম অভিলম্ব এডাল থাকিব এনেকৈ থাকিব আৰু চোৱা ইয়াতে মাধ্যমৰ সলনি হ'ব মন কৰিবা ইয়াতে এটা মাধ্যমৰ সলনি হ'ব কেনেকৈ এইটো হৈছে তোমাৰ কি ঘনতৰ মাধ্যমৰ পৰা ক'ত গৈছে তোমাৰ লঘুতৰ মাধ্যমলৈ গৈছে হয়নে তেতিয়া কি হয় তোমাৰ এইটো যদি অভিলম্ব হয় অভিলম্বৰ পৰা কি হ'ব প্ৰতিসৰিত ৰশ্মি আঁতৰি যায় হয়নে যেতিয়া পোহৰ ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ যায় তেতিয়া প্ৰতিসৰিত পোহৰ বা ৰশ্মি কেনেকুৱা হৈ যায় তোমাৰ অভিলম্বৰ পৰা আঁতৰি যায় গতিকে আমি যদি ইয়াত এপ্লাই কৰি দিওঁ সেইটো গতিকে কি হ'ব তোমাৰ প্ৰতিসৰিত হোৱাৰ পিছত ই এনেকৈ আঁতৰি যাব এইটো বুজি পাইছা সকলোৱে হৈছে গতিকে এইটো কি হ'ব তোমাৰ আমি ইয়াতে ভাগ কৰি দিম এইটো হ'ব তোমাৰ এংগল অফ আই আপতন কোণ আৰু এইটো এংগল অফ আৰ হৈছে এইটো প্ৰতিসৰণ হৈছে সো একেদৰে যদি আমি পোহৰ যদি আমি আকৌ পঠিয়াই দিওঁ চাই ল'বা আকৌ যদি আমি ইয়াতে পঠিয়াই দিওঁ এনেকৈ যদি এনেকৈ পঠিয়াই দিওঁ চাবা তেতিয়া কি হ'ব ইয়াতে এটা অভিলম্ব থাকিব আমি অভিলম্ব এটা এনেকৈ আঁকিব লাগিব হয়নে গতিকে কি হ'ব যিটো প্ৰতিসৰিত ৰশ্মি হ'ব সি কি হৈছিলে অভিলম্বৰ পৰা কি হৈছে আঁতৰি আহি আছে গতিকে ই আঁতৰি আহিবাৰ কি হ'ব তোমাৰ এই তোমাৰ বৰ্ডাৰ লাইনত লাগি যাব ইণ্টাৰফেচত লাগি যাব এনেকৈ কৰি যাব হৈছে গতিকে যদি আমি ইয়াতে যদি কওঁ এইটো এংগল অফ কিমান হ'ব এইটো এংগল অফ আই আৰু এই এংগল অফ আৰটো কিমান হ'ব এইটো 90 ডিগ্ৰী
এটো কি হ'ব তোমাৰ 90 ডিগ্ৰী আৰু যি আমি ক'ব পাৰো ইয়াতে যি পোহৰৰ প্ৰতিখৰিত ৰশ্মি হয়নে ঘনতৰ পৰা লঘুতৰ মাধ্যমলৈকে গলে হয়নে যদি তোমাৰ প্ৰতিসৰণ কোণটো যদি 90 ডিগ্ৰী হয় তেতিয়া আমি এই আপতন কোণটো কি বুলি কওঁ আমি সংকট কোণ বুলি কওঁ ক্ৰিটিকেল এংগল I ইকুৱেল টু কিমান হ'ব এটো I ইকুৱেল টু IC এটো কয় তোমাৰ কি আছিল সংকট কোণ হৈছে গতিকে চোৱা যদি আৰু আমি এটা পোহৰ যদি আমি ৰশ্মি যদি আকৌ উঠাই দিওঁ ইয়াৰ পৰা চোৱা ইয়াতে এনেকে যদি ডাঙৰ এটা যদি আৰু এনেকে যদি বহাই দিওঁ এংগলটো ঠিক আছে মানে চোৱা এটা এংগলটো কি বহাই দি আছে ইয়াতে আপতন কোণৰ মানটো বাঢ়ি গৈ আছে কেনেকে তুমি যদি কোৱা চোৱা ইয়াতে মন কৰিবা তুমি এইটো মন কৰিবা চোৱা এইটো এংগল I এইটো I বুলি ক'ব পাৰো চাবা এই ইয়াৰ পৰা কি আছিল এংগলটো ডাঙৰ হৈ গৈছে চোৱা এনেকে এইটো এনেকে ডাঙৰ হৈ গৈছে হয় না এংগলটো ডাঙৰ চোৱা তুমি ক'লা ইয়াৰ লগত এই ৰিলেচনটো কি ইয়াৰ লগত ৰিলেচনটো হৈছে একান্তৰ কোণ অৰ্থাৎ আমি যদি কওঁ নুক বুলি তোমাক যদি কৈ দিও যদি সমান্তৰাল যদি এনেকে যদি ৰশ্মি দুটা আমি যদি কনসিডাৰ কৰো ইয়াতে যদি এনেকে এংগল হয় এটো এংগল আৰু এটো এংগলটো কি হয় একে হয় এই কোণ দুটা কি হয় একে এইটো কোণটো কি বুলি কম একান্তৰ কোণ অল্টাৰনেট এংগল ঠিক আছে ওকে এতিয়া চোৱা ইয়াতে তোমাৰ কি হৈ যাব এটো এংগল I এটো এংগল I এই কিটা কি হ'ব বাঢ়ি গৈছে অৰ্থাৎ এই এংগল কেটা কি হৈছে বাঢ়ি গৈ আছে এতিয়া চোৱা যদি তুমি এইটো চোৱা এইটো সংকট কোণ আছিল এইটো কি হয় IC মানে কি আছিল সংকট কোণতকৈ যদি তোমাৰ ডাঙৰ হয় আপতন কোণটো সংকট কোণতকৈ যদি ডাঙৰ হৈ যায় তেতিয়া পোহৰ লঘুতৰ ঘনত্বৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গলে পোহৰ প্ৰতিখৰিত হ'ব নোৱাৰে কি হৈ যায় তোমাৰ কি হৈ যাব তোমাৰ কি প্ৰতিফলিত হৈ আহিব প্ৰতিখৰিত মানে কি পাৰ হৈ যায় এটা মাধ্যমৰ পৰা আন এটা মাধ্যমলৈ পাৰ হৈ যায় প্ৰতিফলিত মানে কি হৈ যায় তোমাৰ বাউন্স ব্যাক হৈ যাব অৰ্থাৎ কি কৰিব প্ৰতিফলিত আহিব গটিকে আমি ইয়াত কি কৰিব পাৰো কি হৈ যাব তোমাৰ এনেকে কি হৈ যাব তোমাৰ এই আকৌ আগৰ মাধ্যমলৈকে ঘূৰি আহিব এইটো ইয়াতে চাবা আৰু এই পৰিঘটনাটোকে কি বুলি কয় তোমাৰ আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন বুলি কোৱা হয় টোটাল ইন্টাৰনেল ৰিফ্লেকশন ইয়াতে চোৱা এই পৰিঘটনাটো কি বুলি কয় আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন টোটাল ইন্টাৰনেল ৰিফ্লেকশন তোমাক যদি কোৱা হয় এটা আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন মানে কি যে কেতিয়া কবা যেতিয়া পোহৰ ৰশ্মি লঘুতৰ ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গতি কৰে আৰু তাত যদি আপতন কোণৰ মান সংকট কোণতকৈ ডাঙৰ হয় তেতিয়া পোহৰ ৰশ্মি প্ৰতিখৰিত নহয় প্ৰতিফলিত হৈ আহে আৰু এই পৰিঘটনাটোকে কি বুলি কয় তোমাৰ আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন আৰু এই পৰিঘটনাটো তোমাৰ কিহৰ লগত জড়িত হৈছে মৰিচিকাৰ লগত জড়িত আছে ঠিক আছে আৰু ইয়াতে দুটা শৰ্ত লিখিব কৈছিলে আৰু দুটা শৰ্তটো কি লিখিব লাগিব মই ইন শৰ্ট খুব কম সময়ৰ ভিতৰত তোমাক কৈ দিছো এক নম্বৰ শৰ্তটো কি হ'ব লাগিব তোমাৰ যে পোহৰ কি কৰিব লাগিব তোমাৰ ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গতি কৰিব লাগিব কি কৰিব লাগিব তোমাৰ ইয়াতে ঘনতৰ মাধ্যমৰ পৰা লঘুতৰ মাধ্যমলৈ গতি কৰিব লাগিব আৰু দুই নম্বৰটো হৈছে তোমাৰ আপতন কোণ সংকট কোণতকৈ ডাঙৰ হ'ব লাগিব গতিকে এইখিনি হৈছে আজিৰ আভ্যন্তৰীণ পূৰ্ণ প্ৰতিফলন আৰু তোমালোকে যদি দ্বিতীয় পাৰ্টটো যদি তোমালোকে বিচৰা তেন্তে আমাৰ EduAidৰ আমাৰ এই ক্লাছটোৰ লগত তোমালোকে সদায় জড়িত হৈ থাকিব লাগিব আৰু তাৰ বাবে যদি চাব ইচ্ছা কৰিছা তেন্তে আমাৰ ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা